Hey guys, welcome to Jitendra's Vlogs. So finally, Azir Pere start hobo Guinness World record or karena Azir mana perkikhan hobo campot to Azir Pere start hobo finally mana kayak dimana kute ya, itu apa nih lo kayak gome pay audition hobi kecil, katanya audition not guys, amio sih lah kecil, di auction mana mau mana thul baca, to Azir dostar Pere set training, guys Korea nih mana dostar Pere set training, aru amar api itu sabo, amar api lo ketam mana itu sabo, aru Lenin Charton mau head itu sabo, to kota ini mana aibo, dalam bodo sih falak bodo, mana thamaka training hobo sih, to murji to মানে থল আছে গাইছে থল তো মানে মই ভাল কৰিব দিছিল মানে সার্ভিসিং আৰু অল মানে বেয়া আছিল তো হেতু থল তো ভাল কৰিব দিছো মই ছয়গাঁও তো এতিয়া ফাস্টতে মই থল তো আনবা যাব লাগিব ছয়গাঁও তো এতিয়া বলক আৰু ফাস্টতে আমি থল তো লৈ আহো তাৰ পিছত বাকি জি হয় দেখা যাব গটাই দিনৰ কাৰণে একেবাৰে অলে যাওঁ আৰু আপোনালোকে কোনে কোনে বিহুৰ গিনিছ ৱৰ্ল্ড ৰেকৰ্ডৰ কাৰণে ছিলে কৈছে কমেন্টত একবাৰ জনাবচোন আৰু নিশ্চয় গুৱাহাটীত গলে লগ পাম সৰু হৈ যায় হ'ব না তো তাতে সবকে লগ পাম আৰু একদম বহুত বেছি ভাল লাগিব তো কমেন্টত জনাব সবকে লগ কৰিম গুৱাহাটীত গাইছ তই ৰেডি না আজি যে কেম্পত যে কিবা যে হ'ব বনগাঁৱত যে কিবা যে হ'ব এই ট্ৰেনিং স্কুটিখনে লৈ যাম তো ৰাইসকল ফাইনেলি আহি পালো আমি দাদাৰ দোকান আৰু এইখন চাপৰে এইখন হল দাদাৰ দোকান আৰু ইয়াতে মানে চব বস্তু পাই মানে ঢোল খোল পাই মাগাৰা চব মানে এভ্ৰিথিং মানে অল এভ্ৰিথিং পাই মানে চাপৰে বাইক আহি গোটাই আছে আনকি গগনা চগনা চব পাই মানে দাদাৰ দোকানত আৰু এইটো হল দাদাটো বৰ্তমান চাহাই আছে আৰু জাষ্ট মানে দোকানখন খুলিল আৰু মই দাদাৰ তাতে দিছোঁ ঢোলটো মানে বনাব যোৱাকালি দি গৈছিলোঁ আপোনালোকে যদি বিচাৰে দাদাৰ দোকানত আহিব পাৰে ছয়গড় একদম ওচৰতে হয় আৰু বহুত একদম ভাল ভাল চাৰ্ভিচিং দিয়ে মানে বহুত ভাল চাৰ্ভিচ হয় দাদাৰ দোকানত চাপৰে এইবিলাক ঢোলবিলাক ইমান ঢোল আছিল মানে বহুত ঢোল আছিল চব খালী হৈ গ'ল মোৰ ঢোলটো আছে ৰ'ব আপোনালোকক দেখাই আছোঁ কেনেকুৱা হৈছে বাপন দাস অ' এইটো হ'ল দাদা আৰু এইখন হ'ল দাদাৰ দোকান আৰু দোকানৰ ওচৰতে দাদাৰ এইটো ঘৰটো তো চাব পাৰে এইবিলাক চব আছে নাগাৰা আছে ঢোল আছে ঢোল দা কিমানমান গ'ল এইবাৰ এইবাৰ বৰ্তমান 50 পিছৰ আফে গুচি গ'ল বাপ ৰে 50 পিছৰ ওপৰত গাইছ ঢোল সেল গৈছিল এইবাৰ মানে এইটো হাইয়েষ্ট নেকি এইবাৰ আপোনালোকে বিচাৰে আহিব পাৰে চব চিং ঘাট ৰাস্তা হয় আপোনালোকে মানে ছয়গড় একদম ওচৰতে হয় হাইৱেৰ ওচৰতে হয় মোৰ ঠলতা হৈছেনে কমপ্লিট বনোৱা পিছত আৰু এইটো বহিব না হেৰিটোত এখন তালি অলপ বহি যাব অ' চাবাৰে আৰু এইবিলাক ঢোল এতিয়া আপোনালোকে যিমান দেখিছে চব ঢোল এতিয়া যাব না চব ঢোল এতিয়া যাব যিহেতু আজিৰ পৰা আছে গ্ৰিনিছ ৱৰ্ল্ড বিহু ৰেকৰ্ডৰ কাৰণে মানে কি বুলি কয় এইটো ট্ৰেইনিং যি আছে তাৰ কাৰণে মানে চব ঢোল এতিয়া চেল হৈ গ'ল এতিয়া তো গাইছ এতিয়া চাব পাৰে এই ঢোলটো ল'লোঁ আৰু এতিয়া সোনকালে যাওঁ আমি তো দাদা আহোঁ নহ'লে আমি দে দে যিকোনো আৰু আমাৰ চাৰ্টে বহি গৈছে কেনে কিবা পাইছা না কমপ্লেইন ভাল হৈছে না আৰু হেৰি নিমখ হালদি অকে
তো ইয়ার পিছত আৰু হ'ব মানে প্ৰশিক্ষণ আৰু হ'ব কন্টিনিউ একদম কন্টেক্ট একদম ৰদত থিয়া হৈ থিয়া হৈ অলপমান একো নাই বাৰু ভালে লাগিছে আৰু সেইফালে চাব পাৰে সেইফালে লাইন হৈ আছে এনেকৈ ছোৱালীবিলাকে লাইন হৈ আছে আৰু ইয়াতে এনেকৈ ভাত দি আছে এইটো কিন্তু এক্সপিৰিয়েঞ্চটো ইউনিক হয় একদম ইউনিক টোকেন লৈ লৈ ইয়াতে লাইন পাতা ধুনীয়াকৈ দি আছে কি এই প্লেটখানি দামী গম পাইছে নহয় দামী প্লেট তো রাই সকাল মই মানে ঢোল বাজাইছিল না তো ঢোল বাজার কারণে আমি ভিডিও করব একদম সময় নহল নাই দে নৌশা কি ঢোল বাজা না এবার দেখাম না তো এবার এবার মানে অলমান থাকি প্রমাণ দি প্রমাণ প্রমাণ দি পুরো হ্যাঁ ভাত খাবা না এই তারে তোকে নিয়েছে যা লই কিনে খায়া হ্যাঁ না খাওয়া দে আর এমন আমি সুবিধা করে দিই কালির প্রজন্ম যা কালির প্রজন্ম আৰু আমি দুইজনে এটা বেলেগ এটা অভিলেখ কৰিম একেলগে দুদিন কি ছুটিত মনাছিলাম ছুটিত মানে আমি মনাছিলাম মোবাইল পার্স এইবিলাক যাতে ৰাখিব পাৰে গ্ৰহণ কৰিলো গাইছ তো গাইছ আমার খাওয়া লওয়া এতিয়া হয়ে গেল ভাত পানি খাওয়া লওয়ার পিছত আরো আকো ফিল্ডত আইলো এনেকে রোড মানে তামাম রোড দিছি কিন্তু আজি বাপ্পা ও কল আমি আরো আকো আই গেলু খেল পথারত আই গেলু তোমার মানে বেরান্দ আছে পুরা খালি আছে একদম ঢোল একদম কাটি দিছি বাজে বাজে আই মনোজ ভাই কিবা দুই হার কই দিয়া কিবা কি কম এই বৃহত মানে ফিল্ডখনত মানে নাচ ভাই হাজার হাজার নাচুনি আছে হাজার হাজার নাই নাই হ হ আরে সো এ ভুল হয় যে শুনলে গরু মাত্র ভুল গরু মাত্র গাইছ নাচনি অকলেও পুরা ধুনিয়া ধুনিয়া হয়ে গেছে একদম গাইছ পুরা একদম নন স্টপ পুরা চলি আছে ছোৱালীবিলাকো চাব পাৰে অৱস্থা এনেকৈ ভাগাৰ লাগিছে ৰ'দত থাকি থাকি লাইনটো আৰু মোক চাব পাৰে মোৰ একদম অৱস্থা বেয়া হৈ গৈছে ফাৰ্ষ্টৰ লাইনটো যিটো আছিল না ফাৰ্ষ্টৰ লাইনটো এইবাৰ মানে পিছফালে লৈ গ'ল মানে এই ছেকেণ্ড লাইনটো মানে দেখা নাপায় না তো সেইকাৰণে ফাৰ্ষ্টৰ লাইনটো পিছফালে লৈ গ'ল এইবাৰ ছেকেণ্ড লাইনটোক চাব আজিৰ কাৰণে সমাপ্ত দিলোঁ আজিৰ কাৰণে সমাপ্ত আৰু কালি বোলে আঠটা বজাতে আহিব লাগিব কালি বোলে আঠটা বজাতে আহিব লাগিব এতিয়া মই আঠটা নহয় চৰি নটা বজাতে আহিব লাগিব কিন্তু মই ৰাতিপুৱা দহটা বজাত দেওঁ তো এতিয়া মই কালি কেনেকৈ আহিম মই সেইটো ভাবি আছোঁ কাপোৰ দুটা খালাম এতিয়া কাপোৰ দুটা খালাম তো কালি আকৌ লগ পাম তো বাই বাই।